Namaskar. My name is Mafida Begum, Principal of Noor Academy Senior Secondary School at Moran Khotkhoti. আজি মই এটা বিশেষ বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ আগবাঢ়িছো। এই বিষয়টো হৈছে যে আজি এই ভিডিঅ'টোৰ যোগেদি আমি জানিব পাৰিম যে আমাৰ মন কি আৰু আমাৰ মগজুটো কি। সাধাৰণতে আমি কওঁ যে মই মোৰ মনটোক কন্ট্ৰল কৰিব পৰা নাই বা মই মোৰ মনটোক বুজাব পৰা নাই। আৰু ষ্টুডেন্ট বিলাকৰ ক্ষেত্ৰতো কিছুমান কথা দেখা যায়। তেওঁলোকে কি কয় বাৰু? তেওঁলোকে কয় যে মই পঢ়াত মন বহাব পৰা নাই বা মোৰ পঢ়া কথা মনত নাথাকে। কিন্তু আমি এইটো নকওঁ যে পঢ়াত মগজুটো বহাব পৰা নাই। কোৱা জানো তেনেদৰে? নিশ্চয় নকওঁ। গতিকে আমি যদি জানি লওঁ যে আমাৰ মন কি আৰু আমাৰ মগজুটো কি, তেতিয়া আমাৰ কথাবিলাক বুজাত সুবিধা হ'ব। আৰু তেতিয়া আমি এই কথাটো জানিব পাৰিম যে আমি আমাৰ মনটো কেনেকৈ কন্ট্ৰল কৰিব পাৰিম বা ষ্টুডেণ্টবিলাকে কেনেকৈ পঢ়াত মনোযোগ বঢ়াব পাৰিব। গতিকে আজি যদি আমি এই কথাখিনি সুন্দৰ ৰূপত বুজি পাওঁ, তেনেহ'লে আহিব লগা ভিডিঅ'বিলাকত যেতিয়া মই কেনেকৈ পঢ়াত একাগ্ৰতা আনিব পাৰি বা আমাৰ মনৰ বিভিন্ন সমস্যাবিলাক কেনেকৈ আমি সমাধান কৰিব পাৰিম, এই বিষয়ে যেতিয়া আলোচনা কৰিম, তেতিয়া কথাবিলাক বুজাত নিশ্চয় সুবিধা হ'ব। গতিকে মই আশা কৰিম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিব আৰু অনুগ্ৰহ কৰি কমেণ্ট কৰিব। কাৰণ আপোনালোকৰ এটা কমেণ্ট মোৰ কাৰণে বহুত জৰুৰী আৰু ইয়ে মোক আগলৈ নতুনকৈ কিবা এটা ভবাত মোক অনুপ্ৰাণিত কৰে, উৎসাহিত কৰে। গতিকে আমি জানো আহকচোন আমাৰ মনটো আচলতে কি আৰু আমাৰ মগজুটো কি। সাধাৰণতে আমি জানো যে মোবাইল ফোনত এটা হাৰ্ডৱেৰ থাকে, এটা ছফ্টৱেৰ থাকে। ঠিক সেইদৰে কম্পিউটাৰটো এটা হাৰ্ডৱেৰ থাকে, এটা ছফ্টৱেৰ থাকে। সেইদৰে আমাৰ বডিটোতো এটা হাৰ্ডৱেৰ আছে আৰু এটা ছফ্টৱেৰ আছে। ইয়াত আমি হাৰ্ডৱেৰ বুলি ক'লে মগজুটোক বুজিম আৰু ছফ্টৱেৰ বুলি ক'লে আমাৰ মনটোক বুজিম। এতিয়া দ্বিতীয় কথা হ'ল, আমি জানো যে হাৰ্ডৱেৰ বেলেগ বেলেগ পাৰ্ট মিলি হাৰ্ডৱেৰ গঠন হয়। সেইদৰে আমাৰ ব্ৰেইনটো বেলেগ বেলেগ অংশ লগ হৈ আমাৰ ব্ৰেইনটো গঠন হৈছে। প্ৰথম আমি ব্ৰেইনটোক আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ। এটা হৈছে ৰাইট ব্ৰেইন, আনটো হৈছে লেফ্ট ব্ৰেইন। তাৰপাছত সেই দুইটা পাৰ্টক আমি আকৌ চাৰিটা ভাগত ভাগ কৰোঁ। সেই চাৰিটা ভাগ হ'ল ফ্ৰণ্টেল লব, এই ফ্ৰণ্টৰ যিটো ছাইড সেইটো হ'ল ফ্ৰণ্টেল লব। পাছৰ যিটো অংশ সেইটো কয় অক্সিপিটেল লব, ছাইডৰ অংশ দুটাক কয় টেম্পৰেল লব আৰু এই মাজৰ অংশটোক কয় পেৰাটাইল লব। গতিকে এই গোটেইকেইটাই পৰস্পৰে মিলি কাম কৰে। তৃতীয় কথাটো হৈছে ব্ৰেইনৰ দ্বাৰা বহু কিছু কাম, আমাৰ বডিৰ বহু কিছু কাম আমাৰ ব্ৰেইনৰ দ্বাৰা অট'মেটিক হৈ থাকে। যেনেদৰে আমি উশাহ নিশাহ লোৱা, আমাৰ খাদ্যবস্তু হজম হোৱা, পাচন ক্ৰিয়া, এই সকলোবিলাক আমাৰ ব্ৰেইনৰ দ্বাৰা চলি থাকে। কিন্তু আমাৰ মাইণ্ডটোৱে কেতিয়া কাম কৰে? যেতিয়া আমি কোনোবা এটা কাম কৰিবলৈ লওঁ, সেই কামটো আমি কেনেদৰে কৰিম তাৰ পৰিকল্পনা কৰা আৰু সেই কামটোৰ লগত ৰিলেটেড বিভিন্ন কামবিলাকৰ প্লেনিং কৰা, এই সকলোবিলাক ক্ষেত্ৰত আমাক মাইণ্ডটোৱে আমাক সহায় কৰে। 4 নম্বৰ কথাটো হ'ল যে আমাৰ বডিত যেতিয়া কোনো এটা প্ৰব্লেম হয়, তেতিয়া ই মাইণ্ড ৰিলেটেডো হ'ব পাৰে বা ব্ৰেইন ৰিলেটেডো হ'ব পাৰে। যেতিয়া ব্ৰেইন ৰিলেটেড প্ৰব্লেম হয়, তাক কোনে হেণ্ডেল কৰে বাৰু? তাক নিউৰ'লজিষ্টে চোৱা চিতা কৰে। গতিকে ব্ৰেইন ৰিলেটেড প্ৰব্লেমবিলাক কেনেকুৱা ধৰণৰ বাৰু? ব্ৰেইন ৰিলেটেড প্ৰব্লেমবিলাক হ'ল ব্ৰেইন টিউমাৰ হ'ব পাৰে, ব্ৰেইনত ব্লাড জমা হোৱা প্ৰব্লেম হ'ব পাৰে বা কেতিয়াবা নাৰ্ভ ফাটি যোৱা আদিৰ দৰে প্ৰব্লেমবিলাক ব্ৰেইনত হ'ব পাৰে। আৰু এইবিলাক বিভিন্ন ইনভেষ্টিগেশ্যনৰ দ্বাৰা ধৰা পেলোৱা হয়, যেনে ECG, MRI, এক্স-ৰে আদিৰ দ্বাৰা ইনভেষ্টিগেশ্যন কৰা হয়। কিন্তু কেতিয়াবা দেখা যায় যে এনে ইনভেষ্টিগেশ্যনত সকলোবিলাক নৰ্মেল থাকে, কিন্তু
নৰ্মেল থাকিলেও কেতিয়াবা দেখা যায় যে অতিমাত্ৰা মূৰৰ বিষ বা অভাৰ থিংকিং এনেকুৱা কিছুমান চলি থাকে বা কোনো কামত কনচেন্ট্ৰেট কৰিব নোৱাৰে, বহুত ইমোচনেল প্ৰব্লেম হয়, এনি টাইম ভয়, উদ্বেগ, হতাশা এইবিলাক ভাৱ মনলৈ আহি থাকে। তেতিয়া এই প্ৰব্লেমবিলাক হয় মনৰ লগত ৰিলেটেড, আৰু এইবিলাক চিকিৎসা কৰে মনোচিকিৎসা বিভাগে বা সাইকোলজিস্টে। এতিয়া কথা হ'ল যে ব্ৰেইনৰ ষ্ট্ৰাকচাৰ কিহৰ ওপৰত নিৰ্ভৰ কৰে বাৰু? ব্ৰেইনৰ ষ্ট্ৰাকচাৰ প্ৰধানকৈ দুটা কথাৰ ওপৰত নিৰ্ভৰ কৰে, এটা হ'ল জেনেটিক আৰু আনটো হ'ল এনভাইৰনমেণ্টেল। সেইদৰে মাইণ্ডৰ ষ্ট্ৰাকচাৰো দুটা বিষয়ৰ ওপৰত নিৰ্ভৰ কৰে, এটা হৈছে লাৰ্ণিং আৰু দ্বিতীয়টো হৈছে এনভাইৰনমেণ্টেল। অৰ্থাৎ ব্ৰেইনৰ ষ্ট্ৰাকচাৰৰ ক্ষেত্ৰত দেখা যায় যে বহুত সময়ত জেনেটিক হয়, বংশানুগতভাৱে হয়। যদি মাক দেউতাক বহুত চোকা মগজুৰ হয় তেনেহ'লে বহুত সময়ত ল'ৰা ছোৱালীও উত্তৰাধিকাৰী সূত্ৰে সেই গুণটো লাভ কৰে। কিন্তু ইয়াক আকৌ সলনিও কৰিব পাৰি, আৰু সেইটো এনভাইৰনমেণ্টেল প্ৰভাৱৰ দ্বাৰা হয়। অৰ্থাৎ মাকৰ গৰ্ভত থকা অৱস্থাত মাকে যিখিনি পালন কৰিবলগীয়া নীতি নিয়ম, সেই নীতি নিয়মখিনি যদি মাকে সুন্দৰ ৰূপত পালন কৰে তেনেহ'লে পৰিৱেশৰ যোগেদি এটা শিশু ব্ৰেইন গঠিত হয়। আৰু যিটো মাইণ্ডৰ ষ্ট্ৰাকচাৰ, সেই মাইণ্ডৰ ষ্ট্ৰাকচাৰটো লাৰ্ণিঙৰ ওপৰত নিৰ্ভৰ কৰে বিশেষকৈ। অৰ্থাৎ ল'ৰা ছোৱালীয়ে কেনেকুৱা কথা শিকিছে তাৰ ওপৰত নিৰ্ভৰ কৰে, আৰু কেনেকুৱা ধৰণৰ কিতাপ তেওঁ পঢ়িছে, কেনেকুৱা ধৰণৰ বিষয়ৰ ওপৰত তেওঁ ৰাপ, সেইটোৰ ওপৰত এই লাৰ্ণিঙৰ ওপৰত এটা মাইণ্ড গঠন হয়। আৰু তাৰোপৰি এনভাইৰনমেণ্টৰো প্ৰভাৱ আছে, যে কেনেকুৱা এনভাইৰনমেণ্টত আছে, কেনেকুৱা কথাবিলাক শুনিবলৈ পাইছে, দেখিবলৈ পাইছে বা পঢ়িবলৈ পাইছে, এনেকুৱা কথাৰ এনভাইৰনমেণ্টেল গোটেই পৰিৱেশ, গোটেই বাতাবৰণৰ দ্বাৰাও আমাৰ মাইণ্ডৰ ষ্ট্ৰাকচাৰ গঠন হয়, আৰু তাৰ দ্বাৰাই আমাৰ পজিটিভ বা নিগেটিভ চিন্তাবিলাক আহে। গতিকে এতিয়া নিশ্চয় সকলোৱে বুজিব পাৰিলে যে আমাৰ মাইণ্ড একচুৱেলি কি, আমাৰ ব্ৰেইন কি। গতিকে ইয়াৰ পাছৰ আহিবলগীয়া ভিডিঅ'বিলাকত মই আপোনালোকক কোৱাৰ দৰে বাকী কথাবিলাকৰ ওপৰত আলোচনা কৰিবলৈ যত্ন কৰিম। গতিকে মই আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব আৰু আপোনালোকে শ্বেয়াৰ কৰিব।